হেল্ল' গাইজ, আজি মই গ'লোঁ মোৰ ফ্ৰেণ্ড দুজনীৰ ঘৰলৈ। ঘৰত কোনো নথকাৰ বাবে আমি দুইজনীয়ে ভাতটো বনালোঁ। আৰু আজি মই ফাৰ্ষ্ট টাইম চিপছৰ চাটনি ট্ৰাই কৰিছোঁ। এনে খাই টেষ্টটো ভালে লাগিছে। তাৰপিছত আলুও ভাজিলোঁ আৰু পটল। তাৰপিছত আমাৰ ভাত ৰেডি। আৰু দুজনীয়ে ভাত খাই খাই আমি গপ্পাও মাৰি আছোঁ। আৰু ভাতটো ফিনিছ হোৱাৰ পাছত আমি দুয়োজনে বাচনখিনিও মাজি ল'লোঁ। তাৰপিছত আমি অকণমান কথা বতৰা পাতিলোঁ, যিহেতু আমি বহুত দিন মূৰত লগ পাইছিলোঁ। এনে আমি ভিডিঅ'ৰ বাবে ষ্টাইলো মাৰি আছোঁ। তাৰপিছত আমি চাওমিন খাবলৈ আহি ট্ৰেইনো দেখা পালোঁ। আৰু এতিয়া আমি ঘৰলৈ যাওঁ। বাই বাই।